মঞ্চলৈ আহিবলৈ অনুরোধ জনাইছো। তিলক প্ৰণীতা চুতীয়া। दिनै गुवाहाटीयाव 37 नेशनल गेम्सआव मेडेल मोननो हानाय प्लेयार्सफोरनो एपइन्टमेन्ट लेटार लोगोसे केस एवार्ड होगोन। स' बेखौ बेयावनो थांनो जोङो नेनानै दङ। दायो आङो टुटुमुनिखौ नेगासिनो दङ। नै टुटुमुनिया सफैबाय नै स्कुटियाव। स' थोदा जों दिन्थिनांसिमफ्राय कलाक्षेत्रआव सफैबाय। नोंथांमोना नायलांबाय थादो, प्राइस डिस्ट्रिबिउसनखौ आं नोंथांमोना दिन्थिनो नाजागोन। नायदो गेटआव हाबबोबाय आङो। नैबे जाहैबाय कलाक्षेत्र। बिराद माने सेकुरिटि दङ। শীর্ষস্থান দখল করে উত্তীর্ণ হওয়া মেধাবী শিক্ষার্থীসকলক তেওঁলোকৰ অনুসন্ধিষ্ঠ মন আৰু বুদ্ধিমত্তাৰ বিকাশৰ সুবিধাৰ্থে আগুৱাই নিয়াৰ প্ৰয়াস চলে আৰোহণ আঁচনিৰ কাৰ্যসূচীৰ জৰিয়তে। Summary of the result of Gulotsav 2024. Now he is requested to kindly do the honor of launching the Gulotsav documentary. সুশৃংখলিত ব্যৱস্থাৰে শিক্ষাৰ সংস্কাৰ আৰু উত্তৰ পুৰুষৰ অগ্ৰগতি, জ্ঞানৰ আলোকেৰে জাতিৰ প্ৰগতি, এয়া সপোন আৰু সংকল্প দেশৰ প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীজীৰ। এই অভিলাষী সংকল্প উত্তৰ পুৰুষৰ ভৱিষ্যতৰ আধাৰৰূপে আগুৱাই নিয়াৰ দায়িত্ব গ্ৰহণ কৰি ৰাজ্যৰ অগ্ৰগামী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত কল্যাণকামী ৰাজ্য চৰকাৰে প্ৰগতিৰ সফল প্ৰয়োগেৰে বিদ্যালয় শিক্ষাৰ মান উন্নীতকৰণ প্ৰক্ৰিয়াত অগ্ৰসৰ হৈছে। কস্তুৰবা গান্ধী বালিকা বিদ্যালয় 3.393 স্থান দখল কৰিছে যোৰহাট জিলাই। প্ৰধানমন্ত্ৰী বগৰীতে 0.3412 অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হৈছে। Thank you so much. Ritumoni Sorgyari আৰু প্ৰিন্সি দাস। ঋতুমণি স্বৰ্গীয়াৰীয়ে আৰ্চাৰীত সোণৰ পদক আৰু প্ৰিন্সি দাসে বেডমিণ্টনত সোণৰ পদক লাভ কৰিছে। প্ৰিন্সি দাস
এবার মঞ্চলে আমন্ত্রণ জানাইছো টুটুমণি বড়ো আর অংশমিতা বড়ো, অঙ্কুশিতা বড়ো আর টুটুমণি বড়ো। টুটুমণি বড়োয়ে আর্চারিত সোণৰ পদক আর অঙ্কুশিতা বড়োয়ে আমি জানি বক্সিংত সোণৰ পদক লাভ করেছে। অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া তেখেতৰ ভাষণ প্রদান কৰিবলৈ আমি অনুরোধ জানাইছো। অসমৰ সন্মানীয় শিক্ষামন্ত্রী ৰণোজ পেগু ডাঙরিয়া, অসম সরকারৰ ক্রীড়া আৰু যুব কল্যাণ বিভাগৰ মন্ত্রী শ্রীমতী নন্দিতা গার্লোসা ডাঙরিয়ানী, এই সব এ প্লাস লাভ কৰিবলৈ সক্ষম হোৱা জিলা আৰু বিদ্যালয়সমূহক সন্মানিত কৰিছোঁ। গুণোৎসৱৰ বিষয়ে আকৌ এবাৰ দীঘলীয়াকৈ কোৱাৰ প্ৰয়োজন নাই। 2017 চনত আমি অসমত প্ৰথমবাৰ গুণোৎসৱৰ আয়োজন কৰিছিলোঁ। কোভিডৰ বৰ্ষ দুটাক বাদ দি আমি নিৰন্তৰভাৱে গুণোৎসৱ পালন কৰিছোঁ। এ প্লাস গ্ৰেড যেনেকে স্কুলত সংখ্যা বৃদ্ধি পাইছে, সেই ধৰণে শিক্ষাৰ্থীৰ সংখ্যাও এ প্লাস পোৱা শিক্ষাৰ্থীৰ সংখ্যাও দ্ৰুত গতিত বৃদ্ধি হৈছে। 2023 বৰ্ষত 38% শিক্ষাৰ্থী অৰ্থাৎ 15,77,966 শিক্ষার্থীয়ে এ প্লাস গ্রেড পার বিপরীতে এইবার 16,12,184 শিক্ষার্থীয়ে এ গ্রেড পাবলে সক্ষম হয়েছে। ঠিক তেনেকে এ গ্রেড পোৱা শিক্ষার্থীর সংখ্যা সমানুপাতিকভাবে অকনমান হ্রাস পাইছে, বি আর সি গ্রেড পোৱা শিক্ষার্থীর সংখ্যাও হ্রাস পাইছে। আমার বাবে এটা অত্যন্ত আনন্দর কথা যে নিরন্তরভাবে শিক্ষা আর জ্ঞানের উৎসব আমি পালন করে আহিব পাৰিছো। শিক্ষা বিভাগ ইয়ার বাবে ধন্যবাদর পাত্র। শিক্ষা বিভাগের সহযোগত এই সময়সোৱা গুণোৎসবে দেখুৱাই দিয়া ইনফ্রাস্ট্রাকচারেল ইস্যুজ বা যিবিলাক আন্তঃগাঁথনিৰ অভাব, সেই অভাববিলাক দূৰ কৰিবলৈ আমি নিৰন্তৰ প্ৰয়াস কৰিছোঁ। ৰাজ্য চৰকাৰে এই বছৰ অসমৰ 400খন উচ্চ মাধ্যমিক বিদ্যালয়ত 8 কোটি টকাকৈ আন্তঃগাঁথনি উন্নয়নৰ বাবে আগবঢ়াইছে। গুণোৎসৱত এ প্লাস নিৰন্তৰভাৱে পোৱা শিক্ষানুষ্ঠানসমূহৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে বিশ্ব বেংকৰ লগতো আমি এটা বৃহৎ আৰ্থিক অনুদানৰ বাবে কথা বতৰা পাতি আছো, যাতে ৰাজ্যৰ নিৰন্তৰভাৱে এ প্লাস পাই থকা শিক্ষানুষ্ঠানসমূহক আমি এক আদর্শ শিক্ষানুষ্ঠানলৈ রূপান্তর কৰিব পাৰো। প্রজ্ঞান ভারতীর অধীন বিভিন্ন ধরনে সরকারৰ পৰা আর্থিক সাহায্য লাভ কৰা ছাত্র ছাত্রী সকলৰ বেংক একাউণ্টত আজিয়ে আমি তেওঁলোকৰ ধন ৰাখি তেওঁলোকৰ একাউণ্টলৈ হস্তান্তৰ কৰিছো। মই এখন নতুন অসমৰ সপোন দেখো। পুরোনা দিন গল, নাও উই আর এ টেকনোলজিক্যাল রিভলিউশন। কালি সেমি কন্ডাক্টর ইন্ডাস্ট্রি আরম্ভ হয়েছে। নেক্সট আমি শিক্ষানুষ্ঠান আর্টিফিশিয়াল ইন্টেলিজেন্স, মেশিন লার্নিং এইবিলাকৰ কথা চিন্তা করে আছো। আমি একটা নতুন রূপত লৈ যাব লাগিব। রাষ্ট্রীয় ক্রীড়া অনুষ্ঠিত হয়েছিল,
37 সংখ্যক রাষ্ট্রীয় গেমসত অসমে 102টা পদক পাবলৈ সক্ষম হৈছিল। লাহে লাহে পদকৰ সংখ্যা বাঢ়িছে। রাজ্যত খেল মহারণ, সাংস্কৃতিক মহাসংগ্রাম আদিয়ে আমার রাজ্যখনলৈ এটা সুন্দর পরিবেশ উভতাই আনিছে। আজি আমি রাষ্ট্রীয় গেমসত পদক প্রাপ্ত 102গৰাকী ক্রীড়ার খেলুৱৈৰ 55গৰাকী তেওঁলোকৰ যোগ্যতা অনুযায়ী অসম সরকারৰ বিভিন্ন বিভাগত আমি নিযুক্তি দিছো। আপোনালোকে সুধিব পাৰে যে 102গৰাকী আছিল, 55গৰাকী কিয় দিলে? বাকি 47গৰাকী ইতিমধ্যে আমি রাজ্য সরকারক নিযুক্তি দিছিল আগর ন্যাশনাল গেমসত ভাল ফলাফল করার কারণে বা এশিয়ান গেমস, ওয়ার্ল্ড গেমসত ভাল ফলাফল করার কারণে, আর কিছু খেলুয়ে সেন্ট্রেল গভর্নমেন্টর বিভিন্ন অনুষ্ঠানত কাম করে আছে। বহুত সেন্ট্রেল গভর্নমেন্টত কাম করে থাকা খেলুয়ে মোক আবেদন করেছে যে যদি আমি অসম গভর্নমেন্টত চান্স পাও আমি সেন্ট্রেল গভর্নমেন্টৰ পাহি রাজ্য সরকারলৈকে আহিব খুজু। এই দিশটো আমি বিবেচনা করিম আর খুব সোনকালে ভাল খবর এটা আমার খেলুৱৈসকলক আমি দিম, সেই বিষয়েও আজি মই আশ্বাস দিছো। যিসকলে কোনোবা CRPত আছে, কোনোবা BSFত আছে, তেওঁলোকে অসম আৰক্ষীত আহিব খোজে, তেওঁলোককো আমি আদৰণি জনাম। দ্বিতীয়তে আমি আৰু এটা খেলুৱৈৰ কাৰণে সিদ্ধান্ত লৈছো যে তেওঁলোকে যেতিয়ালৈকে এক্টিভ স্পৰ্টছ প্লেয়াৰ হৈ থাকিব তেওঁলোক অফিচত যাব নালাগে। তেওঁলোক ষ্টেডিয়ামলৈকে যাওক, কোচিং কৰক, প্ৰেক্টিচ কৰক, তেওঁলোকে ডিপাৰ্টমেণ্টত যাব নালাগে, দৰমহা নিজে নিজে বেংক একাউণ্টত। নহলে মই চাকৰি কৰোঁ, মোৰ পোষ্টিং আছে, ৰাতিপুৱা গ'লোঁ ঘূৰি আহিলোঁ, খেলাৰতো সময় নাপাম। মই বিচাৰোঁ অসমৰ খেলুৱৈসকল 24 ঘণ্টা ষ্টেডিয়ামত থাকক, অন্তত মনটো খেলত লৈ থাকক, অফিচৰ কথা বাৰ্তাৰ মূৰত সোমাব নালাগে। কিন্তু যিদিনাখনে তেওঁলোকে অৱসৰ ল'ব খেলৰ পৰা বা তেওঁলোকে গেমছত নোযোৱা হ'ব, তেওঁলোকৰ এভৰি ইয়াৰ তেওঁলোকে তেওঁলোকৰ পাৰফৰ্মেঞ্চ ৰিপৰ্ট এটা হেড অফ দ্য ডিপাৰ্টমেণ্টক দিব। আৰু যেতিয়া আমি গম পাম যে খেলিব খোজা নাই, কেতিয়াবা শকতাবতো হৈ যাওঁ নেখেলিলে, গতিকে আমি গম পালোঁ যে খেলাৰ কাৰণে আৰু পৰিৱেশ নাই, মন নাই, সেইদিনাখনৰ পৰা আমি অফিচত যাওঁ। চ' এই নটিফিকেশ্যনখনো মই স্পৰ্টছ ডিপাৰ্টমেণ্টক প্ৰিপেয়াৰ কৰাৰ কাৰণে অনুৰোধ কৰিম, সোনকালে কেবিনেটত লৈ আহিব, উইল নটিফাই দেট, যাতে খেলুৱৈসকলে চৰকাৰী চাকৰিয়াল হোৱা বুলি মনত ভাবিব নালাগে, দৰমহাটো স্কলাৰশ্বিপ বুলি ভাবিব লাগে, আৰু তেওঁলোকে যাতে সদায় নিজক খেলাৰ লগত ব্যস্ত ৰাখিব খোজে। আশা কৰোঁ আজিৰ এই সুন্দৰ দিনটোত আমি সকলোৱে এখন নতুন অসম নিৰ্মাণৰ বাবে সংকল্পবদ্ধ হ'ম। নিযুত মই নাই হওক, প্ৰজ্ঞান ভাৰতীয়ে হওক, আজি আমাৰ গুণোৎসৱেই হওক, কোনোবা স্কুলত খুব ধুনীয়া ইউনিফৰ্ম, কোনোবা স্কুলত খুব বেয়া ইউনিফৰ্ম, টকা কিন্তু আমি সমান দিওঁ। মোৰ মনটো খুব আমনি পাওঁ যেতিয়া মই টিভিটোত চালে ইউনিফৰ্মৰ সামঞ্জস্যতা দেখোঁ। আৰু ইউনিফৰ্মক লৈ ৰাজ্যৰ ব্লক এডুকেশ্যন অফিচবিলাকত যিটো এটা ব্যৱস্থা গঢ়ি উঠিছে, মই দিয়সকলক ক'ব খোজোঁ তাক হয় আপোনালোকে ধ্বংস কৰক, নহ'লে মই ধ্বংস কৰিব লাগিব। ৰাজ্যৰ DO অফিচবিলাকত এই ব্যৱস্থাটো মই চাব খোজা নাই। আৰু ইউনিফৰ্মৰ ওপৰত মই যথেষ্ট খবৰ বাতৰি লৈ আছোঁ। এইবাৰ যেনেকৈ আমি বিদ্যাৰ ক্ষেত্ৰত গুণোৎসৱ কৰিছোঁ, ইউনিফৰ্মৰ ক্ষেত্ৰত এটা গুণোৎসৱ, তেওঁৰ এটাই কাম যাব আৰু কোৱালিটি অফ দ্য ইউনিফৰ্ম উইল বি টেষ্টেড। কাৰণ ল'ৰা ছোৱালীৰ মুখৰ পৰা, প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ পৰা, মধ্যাহ্ন আহাৰে হওক, ইউনিফৰ্মে হওক, এটকাও কাঢ়ি অনাৰ অধিকাৰ আমাৰ কাৰো নাই। শিশুসকলৰ লগত যোনে দুৰ্নীতি কৰে, মই ভাবোঁ সেই বয়সত আমি হিন্দুসকলে বিশ্বাস কৰোঁ
সেই বয়সত সকলো শিশুর গাত ভগবান থাকে। আর ভগবানকে যদি আমি ঠগাই দিও আমিনো মানুষ কিহর কারণে ঠকিম? বারো বছরলৈকে ছোৱালী সকলৰো যেতিয়ালৈকে তেওঁলোক মেচিউরিটি নাপায়, পিউবার্টি নহয়, তেতিয়ালৈকে কুঁৱৰী পূজা আমি কৰোঁ। গতিকে সকলো দিনাই শিক্ষকসকলে কুঁৱৰী পূজা কৰে। কুমাৰী পূজা বুলি কওঁ আমি, মাৰ রূপ তাত দেখা পাওঁ। ছাত্রসকলৰ তাতে আমি ভগবান কৃষ্ণ রূপ দেখা পাওঁ, বালকৃষ্ণ, বালগোপাল। গতিকে তার তেওঁলোকৰ মুখৰ পৰা যেতিয়া মধ্যাহ্ন ভোজন বা ইউনিফর্ম আমি কাঢ়ি আনো, মই ভাবো তাতকৈ ঘৃণনীয় অপরাধ একো হব নোৱাৰে। ব্যবস্থা এটা চলি আছিল, পরিবর্তন হব লাগে। যোৱাবার মই এই কথাটো উল্লেখ কৰিছিলোঁ, এইবাৰৰ পৰা আমি নজৰ দিম। টেষ্ট কৰিলোঁ, খেল মহাৰণ কৰিলোঁ, 20 লাখতকৈ খেলুৱৈ অংশগ্ৰহণ কৰিলে। নেশ্যনেল গেমছত আমি সুন্দৰ ফলাফল কৰিব পাৰিলোঁ। মই অন্তৰৰ গভীৰতম কোণাৰ পৰা ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগক ধন্যবাদ জনাইছোঁ। বহুত বহুত ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম, জয় আই অসম। মঞ্চলৈ আহিবলৈ অনুরোধ জানাইছো তিলক কুটুম, পার্থ প্রতিম শইকীয়া। মঞ্চলৈ আহিবলৈ অনুরোধ জানাইছো তিলক কুটুম, পার্থ প্রতিম শইকীয়া, লগতে অরবিন্দ নেওগ, প্রণীতা চুতীয়া।